কেন্দুগুৰি বুলি কয়। এতিয়া আমাৰ তাৰমানে এই পাহৰখন খহি আজি তিনি চাৰি দিন হ'ল ৰাস্তাটো বন্ধ হৈ আছে। এতিয়া প্ৰশাসনৰ লোক আহি এতিয়া চাই গ'ল, যোৱাকালি চাই গৈছিল, এতিয়ালৈকে আকৌ ব্যৱস্থা লোৱা নাই। আমাৰ এতিয়া গাড়ী মটৰ বা গেছ গাড়ী পানীৰ গাড়ী এতিয়া কেন্দুগুৰি অঞ্চলত সোমাব পৰা নাই। আৰু সিটো চাইডেও মানে বানপানী হৈছে, বানপানীৰ কাৰণে আমাৰ অলপ সময় মানে বহুত দিগদাৰ হৈছে। এতিয়া আমি মানে ক'ত কি কৰিম মানে আমাৰ উপায় নোহোৱা হৈছে। ওপৰত 10-12 ঘৰমান মানুহ আছে। এতিয়া যদি ওপৰৰ পৰাই মাটি ধুই তলত পৰে মানুহখিনিৰ অৱস্থা কি হ'ব, বাচি থাকিব জানো মানুহখিনি? এতিয়া চৰকাৰে এই ব্যৱস্থাটো লওক কি কৰে আমাৰ ঘৰ ওপৰত, আমাৰতো ভাঙি পৰছে। এতিয়া চৰকাৰে কিবা কৰিব লাগিছিলে। এতিয়া বৰষুণৰ দিনত কাৰ ঘৰত পানীটো আমি ৰখাই থ'ব নোৱাৰোঁ। এতিয়া পৰিব, আমি ছাইডত আছোঁ, যেতিয়া ভাঙি পৰছে চৰকাৰে কিবা কৰিব লাগিছিলে।